তো নমস্কাৰ বন্ধুসকল, আপোনালোকে চাইছে টেষ্টপ্ৰেম ব্লগাৰ। মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। তো আজিৰ ভিডিঅ'টো একদম ইণ্টাৰেষ্টিং আৰু ধমাকাদাৰ ব্লগ এটা হ'বলৈ গৈ আছে, কিয়নো অতি সোনকালে এটা ধুনীয়া ট্ৰিপ কৰিম বুলি আপোনালোকক মই কৈছিলোঁ। যোৱা লাষ্টটো কোৱা নাইও যদি মই আজি কৈ দিছোঁ ক'লৈ গৈ আছোঁ কম পিছত। তো আপোনালোকে ষ্টৰিবিলাকত গম পাই যাব, মই এতিয়া নকওঁ, আপোনালোকক তাত গৈ পেলাই যেতিয়া মই ক'ম। আৰু পিনে যোৱা প্লেন হৈ গ'ল বাৰু, আমি কালি গৈ আছোঁ 20 তাৰিখে, আজি হ'ল 19 তাৰিখ। আৰু ঘৰত পিনে কোনো নাই, মই অকলে টিভি লগাই অকলে চাই আছোঁ। ভাবিছোঁ ব্লগ এটা বনাই লওঁ, কিয় মানে যিহেতু এটা ট্ৰিপ কৰিমেই, ট্ৰিপটোৰ লগত মিলাই পেলাই এটা ব্লগ বনাই দিওঁ, তো আপোনালোকে চাই ভাল পাব। ক'লৈ গৈ আছোঁ আপোনালোকক এতিয়া নকওঁ, কিয় মানে অকণমান ব্লগটো এইটো অকণমান ডাঙৰ হ'ব গৈ আছে। তো গতিকে আপোনালোকে মাজত গম পাই যাব ক'লৈ গৈ আছোঁ। যদি এতিয়াই কৈ দিওঁ, নহ'লে আপোনালোকৰ মজাটো খতম হৈ যাব। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, ভিডিঅ'টো চাই খুবেই ভাল পাব। এতিয়ালৈকে কোনো যদি মোক চেনেল ছাবস্ক্ৰাইব নাই কৰা, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক এতিয়াই। আৰু এনেকৈ যদি কোনো ঘৰত অকলে থাকোঁ নহয়, একদম ব্লগ মানে মজা লাগে, মানে একদম পূৰা ফিলটো একদম ব্লগাৰ নিচিনাকৈ আহিছে। আপোনালোকৰ কথা কি নাজানো, মোৰ তেনেকুৱা লাগে, অকলশৰীয়া ব্লগ বনালে একদম। আমাৰ চব মানুহ নাযায়, আমি 3জন মানুহ যাওঁ আমাৰ ঘৰৰ পৰা, মা, মই, দেউতা, আমি 3টা যাম, ভণ্টি নাযায়। ভণ্টিৰ যিটো এক্সাম ষ্টাৰ্ট হ'ব 22 তাৰিখৰ পৰা, গতিকে ভণ্টি নাযায়, আমি 3জনেই যাম। আমাৰ বিশ্বকৰ্মা পূজা আছিল, বিশ্বকৰ্মা পূজাৰ ৰভাখন হেৰি কৰাই নাই, মানে বিশ্বকৰ্মা পূজাৰ ৰভা খোলাই নাই। বেগটো উলিয়াই থৈছে, বহুত লেতেৰা হৈ গ'ল বেগটো। বেগ চাফা কৰিবলৈ এইটোৱে যিহেতু আমি কালি লৈ যাম, তো গতিকে বেগটো চাফা কৰি থোৱা হৈছে। বেগটো চাফা কৰি পেলাই ৰ'দত দি থোৱা আছে, মানে চাফা কৰিবলৈ আছে বাৰু, অলপ আগতে ৰ'দত দি লৈছে। তাৰপিছত পিনে মই টিভি চাই আছোঁ, মা নাছিলে ঘৰত, মা এতিয়া বাৰু ঘৰ পালেহি। আৰু সেয়া আৰু কি কৰিম, দিনটো এনেকৈ কটাব লাগিব আজি। কাইলৈ যিহেতু যাম, প্ৰিপেৰেশ্যন কৰি আছোঁ যোৱা। তাকে ভাবিছোঁ জোতা কি পিন্ধি যাওঁ, মানে জোতা কেইবাযোৰো আছে, কিন্তু নিমিলে কাৰো মানে ভালকৈ নিমিলে। ক্ৰক্সযোৰ বাৰু নিমেই, ক্ৰক্সযোৰ নিবই লাগিব। চাওক, এযোৰ, দুযোৰ, 3যোৰ, আৰু এযোৰ বাহিৰত আছে, আৰু এযোৰ ক্ৰক্স। মই ভাবিছোঁ এইযোৰ পিন্ধি যাওঁ, আৰু এইযোৰ মানে নিপিন্ধোঁ, এইযোৰ পিন্ধিয়ে থাকোঁ, বেছিভাগ এইযোৰে পিন্ধি থাকোঁ মই। এইযোৰ মোৰ ফেভৰেট জোতা হয়, আৰু এইযোৰ মানে চবৰ লগতে নিমিলে, মানে এইযোৰ সেইকাৰণে মই নিপিন্ধোঁ এইযোৰ, আৰু এইযোৰ নিনো, গতিকে এইযোৰ পিন্ধি যাম বুলি ভাবিছোঁ। আৰু মা আহি পেলাই মাক অকণ চাহ অকণ বনাব দিওঁ। এইপিনে কাপোৰ কানি পিনে ৰেডি কৰি থোৱা হৈছে, এইপিনে কাপোৰ কানিবিলাক। আৰু চাহ অকণ বনাব দিওঁ, মায়ে কি কয়, মা চাহ অকণ বনা, মাক চাহ অকণ বনাব দিছোঁ। এই বনালেই সেয়া, তো চাহ বনাই আছে, চাহটো চাহ একাপ খাই ল'ম আগতে, তাৰপিছতে এনাৰ্জি পাম ব্লগ বনাবলৈ। নাথাকিম যিহেতু, ৰয়েল এনফিল্ডখন এইখনে থাকিব, আৰু কোনো বাহিৰলৈ নুলিয়াই যিহেতু ৰয়েল এনফিল্ডখন এইখন থাকিব, কেইদিনমান যিহেতু নাথাকিম। আৰু এইপিনে মোৰ ৰ'জি, নতুন নাম দিছোঁ, স্কুটিখনৰ নাম দিয়া নাছিলোঁ, তো ফাইনেলি নাম এটা দিলোঁ ৰ'জি। আৰু স্কুটিখন এই অহা 6 অক্টোবৰত 2 বছৰ হৈ যাব, 2 বছৰ। তো গতিকে তাত ধমাকা ব্লগ বনাম বুলি ভাবি আছোঁ স্কুটিখনক ওপৰত, মানে স্কুটিখনৰ অলপ পূজা চূজা কৰিবলৈ নিম। তো হয়তো কেক চেকো কটা হ'ব পাৰে, সেইটো তেতিয়াই মানে মই হেৰি কৰিব পাৰিম, ডিচাইড কৰিব পাৰিম, এতিয়া নকৰোঁ। আৱাজটো আপোনালোকে শুনিছেনে নাজানো, মানে চাহ হৈ গ'ল, চাহ খাই লওঁ। চাহ তো চাহ খোৱা খাই লওঁ। তাৰপিছত কি কওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, ভিডিঅ'টো শেষলৈকে চাই থাকক, গম পাই যাব আমি ক'লৈ গৈ আছোঁ। ক'লৈ গৈ আছোঁ মানে হয়তো আপোনালোকে এটা ভিডিঅ' তাৰ পৰা পাইছেই, যোৱা জানুৱাৰীত নেকি, জানুৱাৰী নে ফেব্ৰুৱাৰীত মোৰ এটা ভিডিঅ' তাৰপৰা পাইছে আপোনালোকে। এইবাৰ আপোনালোকে 2টামান ভিডিঅ' পাব, 2টা এটলিষ্ট, 1 বা 2টা। তো ভিডিঅ'টো শেষলৈকে চাওক, গম পাই যাব। আৰু মোৰ যদি ষ্টৰি নাই চোৱা, অৰ্থাৎ ইনষ্টাগ্ৰামত যদি মোক ফ'ল' নাই কৰা, প্লিজ ফ'ল' কৰি লওক এতিয়াই। তেজ ব্লগাৰ আৰু মিষ্টাৰ বিশাল বুলি আহি আছে 2টা, আপোনালোকে এটাত ফ'ল' কৰিলে হ'ব। মিষ্টাৰ বিশালত ফ'ল' কৰিলেও পাব আপোনালোকে তেজ ব্লগাৰ। তো এতিয়া হৈ গ'ল আপোনাৰ প্ৰায় 10টা 10:30 বাজিলে, আৰু অলৰেডি আমাৰ যোৱাৰ পৰা প্ৰিপেৰেশ্যন হৈ গ'ল কমপ্লিট। আৰু আপোনালোকে ভাত পানী খালে নাই নাজানো, মইতো ভাত পানী পূৰা খালোঁ, আৰু ঘৰত খোৱা নহ'লে বাৰু, মোৰ লগৰ এটা বাৰ্থডে আছিল, তালৈ গ'লোঁ। আৰু কাইলৈ ৰাতিপুৱাই যিহেতু আমি যাম 10টা বাজি, তো আপোনালোকক দেখাই দিছোঁ প্ৰিপেৰেশ্যন কেনেকুৱা মানে। তো এইপিনে পূৰা বেগ চেগ ৰেডি, দুইটা বেগ ৰেডি কৰি থোৱা আছে। ইয়াত কাপোৰ আছে, ইয়াত ডকুমেণ্টছ আছে কিবা কিবি। তো আৰু এটা বেগ হ'ব নকৰোঁ, আৰু মানে বেছি বেগ লৈ গ'লে মানে দিগদাৰ হ'ব, গতিকে এইটো বেগতে চবৰে কাপোৰ ভৰাই লৈছোঁ, ডাঙৰ বেগ। তো যাবৰ কাৰণে পূৰা ৰেডি। এতিয়া শুই যাওঁ, আৰু এতিয়া বেছি ভিডিঅ' চিডিঅ' বনাব নাই, এতিয়া শুই যাওঁ। আৰু ৰাতিপুৱা সোনকালে উঠিব লাগিব যিহেতু, তো লগ পাম ৰাতিপুৱা। তো এইপিনে তো একদম লগ পাম ৰাতিপুৱা।
গুড মৰ্ণিং গাইজ আৰু যাবলৈ পূৰা ৰেডি একদম এইপিনে মোৰ এটা বেগ পূৰা ৰেডি কৰি ৰাখিছোঁ আৰু এটা বেগ আপোনালোকক দেখাইছিলোঁ ৰাতি মই তো তাত ডকুমেণ্টছ চব ৰেডি কৰি পূৰা যাবলৈ পূৰা ৰেডি আৰু নতুন হেয়াৰ কাটটো কেনেকৈ লাগিছে আপোনালোকে ক'ব এবাৰ চাই পেলাই মানে নতুনটো কালি কাটিছোঁ কেনেকুৱা হৈছে আপোনালোকে ক'ব হেয়াৰ কাটটো আৰু প্ৰায় 10টা বজাত আমি ইয়াৰ পৰা ওলাই দিম আৰু আমি ক'লৈ গৈ আছোঁ আপোনালোকক নিশ্চয় কৈ দিম আমি গৈ আছোঁ শ্বিলং কিয় গৈ আছোঁ এইটো পিছত কওঁ আপোনালোকক ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই গম পাই যাব তো ব'লক আপোনালোকে যাত্ৰাটোৰ আৰম্ভ কৰাৰ আগতে আপোনালোকক কৈ দিব বিচাৰিছোঁ যে এতিয়ালৈকে কোনোবাই যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো লাইক কৰি দিয়ক আৰু এটা ভাল এটা কমেণ্ট দিব যাতে মোৰ মনটো ভাল লাগে মোৰ মটিভেট হওঁ অলপ তো যাবলৈ ৰেডি পূৰা 10টা বজাত লগ পাই আছোঁ ৰেডি যাবলৈ একদম পূৰা ৰেডি হৈ গ'লোঁ আৰু এয়া চাওঁতে 10টা বাজি পাৰ হ'ল এতিয়া তো আমি ওলাইছোঁ যাবলৈ এতিয়া শ্বিলঙলৈ কিমান টাইম লাগে নাজানো প্ৰায় 6 ঘণ্টামান লাগিব চাগে শ্বিলং পাওঁতে শ্বিলং গ'লে তাত হোটেল বিচাৰিব লাগিব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক হয়তো ভাল পাব চাই পেলাই আৰু লাইক কৰি দিয়ক এতিয়া ভিডিঅ'টো মজাদাৰ হ'ব গৈ আছে ভিডিঅ'টো আৰু ইপিনে জেকেটটো লৈ যাওঁ নে লৈ নাযাওঁ বুলি ভাবিছোঁ ইমান ঠাণ্ডা নপৰিব চাগে তো তেওঁ লৈ যাম চাগে আৰু আপোনালোকে লুকটো কেনেকৈ লাগিছে ক'ব আৰু হেয়াৰ ষ্টাইলটো তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ শ্বিলং পাই গ'লেহি আৰু এইপিনে আছে শ্বিলঙৰ মানে ক'ত আছোঁ আমি দেখাই দিছোঁ আৰু এইপিনে আছে তেল ডিপু এটা আৰু এইপিনে আমাৰ এইখনতে বলেৰোখন আৰু আমি অলপ চাহ তাহ খাই পেলাই অলপমান ফ্ৰেছ হৈ পেলাই কাপোৰ চাপোৰ চেঞ্জ কৰি আৰু জেকেটটো লগাই লৈছোঁ মানে ঠাণ্ডা লাগিছে অলপ জেকেটটো লগাই লৈছোঁ লগাই লৈ পেলাই এতিয়া অলপ ওলাই যাওঁ এইপিনে ওলাই যাওঁ মানে এই দোকানখনলৈ যাওঁ চিপছ টিপছ কিবা কিবি লৈ আহোঁ পাৰিলে আৰু আপোনালোকক আমাৰ ৰুমটো দেখাই আছোঁ আৰু ৰুমৰ প্ৰাইচটো কৈ আছোঁ আৰু এইপিনে আমাৰ গাড়ীখন ইয়াতে থাকিব কালি ৰাতিপুৱা আজি থাকিম কাইলৈ দিনটো থাকিম আৰু ৰাতি আমি ওলাই দিম হেপী ভেলিৰ কাৰণে আৰু এইপিনে আপোনালোকক দেখাইছোঁ শ্বিলংখন ৰাতিৰ আৰু আমি ক্ৰক্স চক্স পিন্ধি পেলাই আৰু এইপিনে আছে হাই কৈ দিয়া ৰূপজ্যোতি আৰু দুইটা মিলি পেলাই আমি এতিয়া গৈ আছোঁ এইপিনে চাওঁ শ্বিলংখন অকণমান এনেই ওলাই যাওঁ ঠাণ্ডা লাগিছে আৰু মজা লাগিছে মানে ফাৰ্ষ্ট টাইম একদম বেলেগ এখন হেৰি আহি পেলাই শ্বিলঙত ঘূৰি আছোঁ আমি আপোনালোকৰ ৰুমটো দেখাই দিম আৰু গোটেই ৰুমৰ ওপৰৰ পৰা ভিউটো দেখাই দিম এবাৰ আমাৰ মানে য'ত আছোঁ আমি আৰু শ্বিলঙৰ আৰু এইপিনে চাওক তো এইপিনে অলপ আমি শ্বপিং কৰিলোঁ শ্বপিং মানে বেলেগ একো শ্বপিং নহয় অলপ কোকোকোলা কিনিলোঁ কোকোকোলা মানে নন ফ্ৰিজিং হয় এইটো আৰু মানে আপোনালোকে আৱাজ নকৰিব পাৰে দেই এইপিনে চিপছ কোকোকোলা আৰু অৰিঅ' এতিয়া খাম খাই লৈ পেলাই আৰু আপোনালোকক ভিউটো দেখাওঁ এবাৰ ওপৰৰ আৰু এইপিনে পূৰা ঠাণ্ডা বতাহ মাৰি আছে আৰু গাড়ী পিনে চলি আছেতো একো নুশুনিব পাৰে আপোনালোকে নাই শুনা চাগে আৰু আমি ইয়াতে আছিলোঁ সেই ওপৰলৈকে সেইটো ৰুম একদম লাষ্টৰ ৰুমটো একদম তাত আছোঁ আমি এতিয়া আৰু ওপৰৰ পৰা এবাৰ দেখাই দিওঁ সেইটো আৰু ওপৰলৈ যাব লাগিব একদম ওপৰত গৈ লগ পাই আছোঁ আপোনালোকক ভিউটো দেখালোঁ আৰু এইপিনৰ পৰা আপোনালোকক দেখাই দিওঁ মোৰ ভিউটো আৰু আপোনালোকে ষ্টৰিবিলাক কেনেকৈ চাই আছে নাই নাজানো ষ্টৰিবিলাক চাই থাকিব ফ'ল' কৰিব টেষ্ট লগাৰ আৰু এইপিনে তললৈ নামি যাওঁ এইপিনে লিখা আছে অ'য়' বুলি আমি অ'য়'ত আছোঁ যিহেতু
আৰু তো আমি আছোঁ হোটেল গোল্ডেন পিক নেকি যোনটো এখন অ'য়' হয় আৰু নামটো হোটেল গোল্ডেন পিক হোটেল গোল্ডেন পিকত আছোঁ আমি মানে এখন অ'য়' হয় গতিকে আমি ইয়াতে আছোঁ আৰু প্ৰাইচ হৈছে 1500 টকা পাৰ ৰুম আমি ইয়াত 2 দিন থাকিম 3000 আকৌ 2 দিন থাকিম আৰু লাগিবও পাৰে বেছি আৰু এদিন থাকিব লাগিব পাৰে 3 দিন আৰু চাই লওঁ কিমান দিন কিমান কাম হয় যদি কাম সোনকালে হৈ যায় গুচি যাম সোনকালে বাহিৰৰ দৃশ্যটো বাৰু দেখাই দিছোঁ আজি আৰু ভিডিঅ' নবনাওঁ কিয় মানে অলপ ভাগৰ লাগিছে আৰু এতিয়া ৰেষ্ট ল'ব লাগিব কাইলৈ যিহেতু কাম আছে তো আজি ভিডিঅ'টো ইমানতে এণ্ড কৰিম তো আপোনালোকে ভিডিঅ'টো চাই কেনেকৈ পালে হ'ব ভিডিঅ'টো প্লিজ লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু বেলেগ ক'বলগীয়া নাই তো ভিডিঅ'টো ইমানেই আছিলে কেনেকৈ পালে নাজানো ভিডিঅ' চাই পেলাই আৰু তললৈ গৈছিলোঁ ওপৰলৈ উঠি আহি আছোঁ মানে উঠি যাওঁ ৰুমলৈ যাওঁ ৰুমত উঠি পেলাই ভাত খাওঁ আৰু শুই যাওঁ টাটা বাই বাই আকৌ এটা নতুন ভিডিঅ' ক'ম KLANZ টাটা বাই বাই